আমি কষ্ট কৰিছিলোঁ। এতিয়া বিশ্বাস হ'ল কষ্ট কৰিলে চাকৰি পাব পাৰি। দুবছৰ ধৰি এনেকুৱা ৰ'দত তীখা পথাৰত তিনিবাৰকৈ আমি দৌৰিছিলোঁ। টায়াৰ লগাই দৌৰোঁ, ফিল্ডত পূৰা বোকা হৈ যায়, পানী হৈ যায়, চ' তেনেকৈ আমি দৌৰিছিলোঁ। কিন্তু কষ্ট কৰিলে চাকৰি পাব পাৰি, সেই বিশ্বাস হৈছে, সেই বিশ্বাসটো এতিয়া হৈছে। নিউজ লাইভৰ জনপ্ৰিয় অনুষ্ঠান ৰিয়েল হিৰোত উজলিছিল তেজপুৰৰ এজন মেধাৱী। আৰ্থিক প্ৰতিবন্ধকতাকো নেওচি জিলিকিছিল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত। আৰু আজি তেজপুৰৰ মিলনপুৰৰ পাৰ্থপ্ৰতিম কলিতা আৰক্ষী হ'ল। পিতৃ নাপিত, কিন্তু কতো এটকাও নিদিয়াকৈ পুত্ৰই পালে অসম আৰক্ষীত নিযুক্তি। সেয়েহে চৰকাৰক জনালে ধন্যবাদ। ক'বলৈ ভাষাই নাই আৰু কতো এটকাও নিদিয়াকৈ তামোল এখন নোখোৱাকৈ চাকৰিটো পোৱাৰ বাবে মই নথৈ আনন্দিত হৈছোঁ আৰু স্বনিকাভাৱে পোৱাৰ কাৰণে মই চৰকাৰক মই আশীৰ্বাদ কৰিছোঁ। একে গাঁৱৰে হেমন্ত বৰা আৰু দেৱকটকীয়েও ক'লে এতিয়া দেউতাৰ হাত ধৰিব পৰা হ'লোঁ, কাৰণ এওঁলোকে চাকৰি পালে অসম আৰক্ষী। স্বচ্ছ আৰু নিকা প্ৰক্ৰিয়াৰে নিযুক্তি পোৱাত ধন্যবাদ জনালে চৰকাৰক। কষ্ট কৰিছিলোঁ, কষ্টৰ সুফল পালোঁ। দেউতাও টেম্পু চলাই পেলাই ঘৰটো চলাই আছিলে, এতিয়া দেউতাৰ হাত ধৰিব পৰাকৈ যিহেতু মই নিজে কৰ্মক্ষেত্ৰত হেৰি পালোঁ, গতিকে বহুত ভাল লাগিছে। আৰু আপোনাৰ এক টকা নিদিয়াকৈ চাকৰিটো পাইছোঁ, অসম চৰকাৰক সেইটো ধন্যবাদ জনাইছোঁ। এটকাও ঘোষ নিদিয়াকৈ চাকৰি পাইছোঁ, চৰকাৰলৈ অশেষ ধন্যবাদ। সেইকাৰণে কষ্ট কৰিছিলোঁ। এখন চেলুনৰ পৰা অসম আৰক্ষীত নিযুক্তি লৈ তিয়কৰ মেধাৱী প্ৰকাশ শইকীয়া। দিন হাজিৰা কৰা পিতৃক সকাহ দিবলৈ চেলুন খুলিছিল পুত্ৰই, কিন্তু আজি প্ৰকাশ আৰক্ষী হ'ল। ক'লে কৰ্মই ধৰ্ম, কৰ্মৰ ফল পাবই। ধন্যবাদ জনালে চৰকাৰক। বৰ্তমান অসম চৰকাৰে যিটো চাকৰি দিছে আমাৰ কাৰণে, 1 লাখ নিযুক্তি প্ৰক্ৰিয়া ব্যৱস্থা কৰিছে, সেই ব্যৱস্থাৰ কাৰণে আমি অতিকৈ সুখী হৈছোঁ। তাতে চুলি কাটি যিমানখিনি টকা উপাৰ্জন কৰোঁ, সেই টকাৰে মই আকৌ যিটো আমাৰ ৰিটেন পৰীক্ষা হ'বলগীয়া হয়, সেই ৰিটেন পৰীক্ষাৰ কাৰণে যি কিতাপ দৰকাৰ হয় সেই কিতাপ মই কিনি আনিবলগীয়া হয়। কৰ্মই আমাৰ ধৰ্ম, আৰু যদি কৰ্ম কৰি যাওক ফল পাব এদিন। আজিৰ পৰা লখিমপুৰৰ বিজিত ভূঞাইও কুৰিয়াৰ বয় হিচাপে কাম কৰিব নালাগে, ঘৰে ঘৰে যোগান ধৰিব নালাগে সামগ্ৰী, কাৰণ বিজিত উত্তীৰ্ণ হ'ল অসম আৰক্ষীৰ এবি কনিষ্টবল পৰীক্ষাত। সপোন পূৰণ হ'ল দৰিদ্ৰ বিজিতৰ। কৃতজ্ঞতা জনালে চৰকাৰৰ নিকা স্বচ্ছ প্ৰক্ৰিয়াক। সৰুৰ পৰা সপোন আছিলে, সেইটো কাৰণে চেষ্টা কৰিলোঁ। আমাৰ দুপৰীয়া অকণমান হ'লেও ৰেষ্ট ল'বলৈ পাওঁ ভাত খাবৰ কাৰণে। সেই ভাত খোৱা সময়খিনি ধৰক এইফালে পাছফালে ফিল্ড এখন আছে আমাৰ, এইফালে তালৈকে অকণমান সময় প্ৰেক্টিচ কৰি আকৌ আপোনাৰ তেনেকৈ পাৰ্চেল দিবলৈ গুচি যাওঁগৈ। বহুত ভাল লাগিছে, কি কাৰণে পূৰা স্বচ্ছ আৰু নিকাভাৱে হৈছে। কষ্ট কৰি ফল পাইছোঁ, এক পইচাও দিয়া নাই চাকৰিৰ নামত। ৰহাৰ কটহগুৰিৰ কৃষক পৰিয়ালত আনন্দৰ বন্যা। পুত্ৰ তাপস এছআই হ'ল, মাতৃৰ চকুত আনন্দৰ চকুলো। চৰকাৰক জনালে কোটি কোটি ধন্যবাদ। বহুত ভাল লাগিছে, আজি চিলেক্ট হ'লোঁ মই, ভাল হ'ল। আৰু চৰকাৰক মই ধন্যবাদ জনাব বিচাৰিছোঁ, কাৰণ এক পইচাও নিদিয়াকৈ আমি চাকৰি পাইছোঁ, যিহেতু কষ্ট কৰিছোঁ, চ' আজি ছাকচেছ হৈছোঁ। অলপ বহুত দুখীয়া শ্ৰেণীৰ মানুহে বহুত কষ্ট কৰি ল'ৰাটোক ডাঙৰ দীঘলকৈ পঢ়াই শুনাই বহুত কষ্ট, যিটো বস্তু বিচাৰি দিবলৈ বহুত অসুবিধা হয় টকা পইচাৰ কাৰণে। কোটি কোটি বা ধন্যবাদ কৰিছোঁ তেখেতসকলক। এওঁ পলাশবাৰী সমষ্টিৰ মনোজ বিশ্বাস, পিতৃ কাঠ মিস্ত্ৰী। মনোজে নিজে খেতি কৰা শাক পাচলি বিক্ৰী কৰিছিল বজাৰত, কিন্তু এতিয়া আৰু শাক পাচলিলৈ বজাৰলৈ যাব নালাগে মনোজ। এটকাও নিদিয়াকৈ অসম আৰক্ষীত নিযুক্তি লাভ কৰিলে মনোজে, ধন্যবাদ দিলে চৰকাৰক। অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰক আৰু লগতে অসম চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো এই অসম আৰক্ষী যিবোৰ কনিষ্টেবল প্ৰক্ৰিয়া এই চাকৰি প্ৰক্ৰিয়াত কোনো ঘোচ বা কোনো বেমেজালি নোহোৱাকৈ নিকাভাৱে নিযুক্তিবোৰ সম্পন্ন হৈছে। দিন হাজিৰা কৰা পিতৃয়ে বহু কষ্টেৰে পঢ়ুৱাইছিল খুমটাইৰ ত্ৰিনয়নক, আজি সফল হ'ল ত্ৰিনয়ন। চৰকাৰৰ নিকা স্বচ্ছ প্ৰক্ৰিয়াৰ বাবেই ঘোচ নিদিয়াকৈ অসম আৰক্ষীত চাকৰি পালে ত্ৰিনয়নে, এতিয়া ঘৰখনত আনন্দৰ জোৱাৰ। যোগ্যতাৰ ভিত্তিত নিযুক্তি, স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰক্ৰিয়া, যাৰ বাবে উৎকোচ নিদিয়াকৈ অসম আৰক্ষীত চাকৰি পালে হাইলাকান্দিৰ ৰক্ষিত দেৱনাথে। কৃতজ্ঞতাৰে উপচালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। যিবিলাক ডিজাৰ্ভ কৰে সেইবিলাক পাইছে, মোৰো ভালেই লাগিছে। আৰু মই হিমন্ত বিশ্ব শৰ্মাক ডাঙৰীয়াক মই ধন্যবাদ জনাব বিচাৰিম। মাতৃয়ে ঘৰে ঘৰে কাম কৰে, দিন হাজিৰা কৰি মাতৃক সহায় কৰে পুত্ৰ শান্তনুৱে, কিন্তু বৰপেটাৰ মেধাৱী শান্তনু উত্তীৰ্ণ হ'ল সদ্যঘোষিত আৰক্ষী নিযুক্তি পৰীক্ষাত। আন্ধাৰৰ পৰা পোহৰ দেখুওৱাৰ বাবে ধন্যবাদ দিলে মুখ্যমন্ত্ৰীক। আমাৰ নিচিনা মানে ক'ত 2-3 লাখ টকা দি চাকৰি ল'ব পাৰিম,
ল'ৰা পঢ়াবহে পাৰিলোঁ, চাকৰি দিবলৈ আমি টকা দিব নোৱাৰোঁ, তেনেকুৱাকৈ ল'ৰা বহি বহি গৈ আছে, মাথা গৰম হৈ গৈছে, কিমান কষ্ট কৰিব, ইমান কষ্ট কৰি চবফালে পাৰ্চনটোৰ যদি চাকৰি নাপায় আমি টকা দিব নোৱাৰোঁ, এইটো কাৰণে এতিয়া ভগৱানক টকা পইচা খৰচ নকৰাকৈ যে ভগৱান ছাৰে চৰকাৰে যে আমাৰ চাকৰিটো ল'ৰা পোৱালীবিলাক দিছে আমি খুব মনত আনন্দিত হৈছোঁ, আজি দুখৰ বাৰ পৰা মুক্তি পাইছোঁ যেন লাগিছে। পুত্ৰৰ বাবে বহু কষ্ট কৰিছিল পিতৃয়ে, সেই কষ্ট আজি সাৰ্থক হ'ল। চৰকাৰৰ নিকা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে ল'ৰাই পালে অসম আৰক্ষীত নিযুক্তি। চৰকাৰক ধন্যবাদ জনালে ঢকুৱাখনাৰ বিকাশ দাসৰ পিতৃয়ে। আজি মই চাকৰি এটা পাই বহুত সুখী, মানে সৰুৰ পৰা বহুত কষ্ট কৰিছোঁ, এই কষ্টৰ ফল মই আজি পাইছোঁ, আৰু আমাৰ চি এম ছাৰ হিমন্ত বিশ্ব শৰ্মাক বহুত বহুত ধন্যবাদ জনাইছোঁ যে আজি আমাক এই সৰুৰ পৰা এই আন্ধাৰত আছোঁ, এতিয়া আমি ঘৰ বা মই মোৰ মা দাদা আজি এটা আমি পোহৰৰ এটা ঠাই বাট এটা পাইছোঁ, এইকাৰণে বহুত বহুত ধন্যবাদ চি এম ছাৰক, বহুত ভাল লাগিছে আৰু। পিতৃহাৰা কলিয়াবৰৰ শ্ৰীমন্ত তাছাৰ মাতৃয়ে কাম কৰে চাহ বাগিচাত। মাতৃৰ আশা আছিল এদিন মেধাৱী পুত্ৰৰ চাকৰি হ'ব, আৰু সেই আশা পূৰণ কৰিলে অসম চৰকাৰে। চৰকাৰৰ নিকা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াত উজলিল শ্ৰীমন্ত, চাকৰি পালে অসম আৰক্ষীত, সেয়েহে সৰু পৰিয়ালটোত এতিয়া আনন্দৰ বন্যা। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।